समस्या हल कि आमार लकडाउन तखेते माने चाउल बहुत दिन आगत आनी स्कूल थे स्कूल थोड़ा चाउल तो वितरण नक वितरण नक माने आम देखिल चाउल तो इते आसे और वितरण नक आम राइज हवा एट कमप्लेन आम बीएसआर तक दिल बीएसआर तक कमप्लेन तो जीतने दिल বিএসআর কমপ্লেন সারে বিএসআর সাকে তেও মাটিখিনি কিবা এটা কইছে তেও আজি কি করিছে রাইজ গার্জেন বিলাকক মাটি জিটু চাউল ইমান দিন পরা স্কুলত পেলাই থৈছিলে হেই চাউলটু আজি পুকা ধরা চাউলটু রাইজক বিতরণ করি আছে তেতিয়া আহি আমি কলো স্যার আপনি এই পুকা ধরা চাউলটু আমার রাইজক কিলে বিতরণ করি আছে ইমান খরু খরু লড়া ছলি আছে সেই লড়া ছলি বিলাকে এই পুকা ধরা চাউলটু তো হেতে দুখিয়া মানুষ খাই লব দুখিয়া মানুষ খালে এই স্বাস্থ্যর পরিণতি কি হব আপনি এইটু কোকসন তেখেতে এইটুর উপরত আমার প্রেসিডেন্টর উপরত মদ খায় হেৰি খায় এইবিলাক খায় খাই বোলে হাল্লা করে এইবিলাক অভিযোগ উঠাই আছে প্রেসিডেন্টর উপর আর প্রেসিডেন্ট তেখেতর লড়া এজন হেডমাস্টারজনের পাখি আব্দুর শুকুর বলে কয় এনে পাখি পাখি বলে মাতে পাখি মাস্টর বলে মাতে আব্দুর শুকুর
আৰু তেখেতে চাউলখিনি আত্মসাত কৰিব বিচাৰিছিলে তেখেতে মানে এইটোৱে তেখেতে আমি দেখোঁ তেখেতে স্কুটি লৈ কেতিয়াবা আহে এক বুৰা চাউল লয় আৰু তেওঁ ইফালে যায় আমি দেখোঁ কিন্তু আমি ৰাইজে এতিয়া চাউলটো মানে তেখেতে মুনাত ভৰাই পেলাই ঘৰলৈ লৈ গৈ আছে ঘৰলৈ লৈ গৈ আছে লাহে লাহে তেখেতে মুৰাত ভৰাইখিনি চাউলটো লাহে লাহে মানে আমি কেতিয়াবা দেখোঁ আমি স্কুটি লগাই লকডাউনটো কোনো মানুহ নোলায় তেখেতে লকডাউনৰ হেৰি কোনো নাই তেওঁ ফটককে স্কুটি লৈ আহে আহি কিনি মুনাত ভৰাই লৈ গুচি যায় তেনেকৈ কৰি আছে আমি যেতিয়া দেখিলোঁ এইবিলাক বস্তু তেতিয়াই আমি বিচাৰত তাত কমপ্লেইন লৈ গ'লোঁ হাৰিগানা প্ৰাথমিক বিদ্যালয় স্কুলত মোৰ ছোৱালীটো পঢ়ি থাকে আজি তিনিমাহ ধৰি কোনো চাউলটো পোৱা নাই আৰু ইমাৰ চাউল যিটো এইটো চাউল আনিছে আনি পেলাই স্কুলত ৰাখিছে ৰাখি সি আত্মসাত কৰিবৰ কাৰণে ৰাখিছে আৰু এতিয়া যেতিয়া ৰাইজৰ কমপ্লেইন কৰিছে অফিচত তেতিয়া মাষ্টৰে একদিনৰ ভিতৰতে মিটিং পাতি আপোনাৰ এই পোকা খোৱা চাউলটো বিতৰণ কৰি আছে তিনি কেজিকৈ কিমান দিন ধৰি ইয়াত ষ্টক কৰি ৰাখিছিলে চাউলটো ছয়মাহ হৈ গ'ল দুদিন আগত আমাৰ ৰাইজে সব কিবা লিখিত কাগজ এটা লিখি পেলাই চহী উঠাই ৰাইজৰ আৰু অফিচত জমা দিয়াৰ পিছত অফিচৰ পৰা হেঁচা দিছে মাষ্টৰজনক হেডমাষ্টৰক পিছত আজি আপোনাৰ এই মাইকী মানুহকেইটা মাতি পেলাই মিটিং চিটিং কৰি পেলাই সিহঁতে এই পোকা খোৱা পচা চাউলটো দি আছে তিনি কেজি কৈছে মাতি কোনোবা ছাত্ৰ লৈ গৈছে এই চাউল দেখি পেলাই লৈ গৈছে কোনোবা এই পচা বেছি দেখি পেলাই লৈ যোৱা নাই থৈ গ'ল এৰি থৈ গ'ল গুচি গ'ল এতিয়া মানে আপোনাৰ ৰাইজে ধৰিছে আহি ধৰাৰ পিছত কৈ আছে এইটো আমাক অৰ্ডাৰ দিয়া নাই অফিচৰ পৰা সেইকাৰণে মই দিয়া নাই ছয়মাহ পৰা ৰাখি দিছোঁ কিন্তু এইটো সিহঁতৰ অৰ্ডাৰ চৰ্ডাৰ নাই আপোনাৰ এই ছয়মাহ ধৰি ৰাখিছে এইটো আত্মসাত কৰিবৰ কাৰণে ৰাখি দিছে চাউলটো মাষ্টৰে আত্মসাত কৰিবৰ কাৰণে ৰাখি দিছে আৰু এতিয়া এই ৰাইজৰ হেঁচা পোৱাতে মানে আৰু কমপ্লেইন পোৱাতে অফিচৰ পৰা এইটো পচা চাউলটো ভিতৰত কি নাম আপোনাৰ মোৰ নাম আব্দুল চকুৰ মই কাৰিখানা জনতা প্ৰাথমিক বিদ্যালয়ৰ প্ৰধান শিক্ষক ৰাইজে অভিযোগ কৰা অনুসৰি এই চাউলখিনি আজি সাতমাহ ধৰি আপুনি ষ্টুডেণ্টক বিলোৱা নাই কি ক'ব এই বিষয়ে মিছা কথা ছাৰ এইটো এপ্ৰিলৰ পৰা স্কুল বন্ধ হৈছে এপ্ৰিললৈকে এই দুই মাহৰ চাউল 31 দিনৰ চাউল মই আজি দিলোঁ আজি অলৰেডি দিলোঁ আৰু এইটো কিমান দিনৰ পৰা চাউলখিনি ইয়াত জমা হৈ আছে এপ্ৰিলৰ পৰা জমা হৈ আছে চাউলখিনিটো পোকে ধৰি গ'ল পোকে ছাৰ ডিলাৰে দিছে আমি চিলাই এই ইয়াত ডিল আছে ডিলাৰে চাউল চাপ্লাই দিছে এপ্ৰিলৰ চাউল তিনি মাহৰ চাউল দিছে এই পিছৰ পৰা 20 তাৰিখৰ পৰা স্কুল বন্ধ হৈ গ'ল এইটো ষ্টকত আছে চাউলখিনি মেনেজিং কমিটিৰ যিগৰাকী সভাপতি সভাপতি অভিযোগ কৰিছে যে তেখেতক কোনো ধৰণৰ কথা জনোৱা নহয় চাউল কিমান দিনৰ পৰা তেখেতে বাৰে বাৰে অভিযোগ বিয়পো 16 মেম্বাৰৰ মাজত তেখেতে কোনো ধৰণৰ সমিতিৰ সদস্য সচিব প্ৰধান শিক্ষকৰ লগত দুৰ্ব্যৱহাৰ কৰে আৰু মাজে মাজে মদ খাই সি উত্তেজিত হয় আৰু কি কয় বালৰ মেম্বাৰ বালৰ প্ৰেচিডেণ্ট এনেকৈ ব্যৱহাৰ কৰিছে কি কৰাৰ পিছত তাৰ ওপৰত অনাস্থা দিছে দুৰ্ব্যৱহাৰ কৰিছে দুৰ্ব্যৱহাৰ কৰাৰ কাৰণে এই স্কুলৰ সদস্যসকলক আপুনি সুধিব পাৰে তাৰপিছত তেখেতে এনেকৈ ব্যৱহাৰ কৰাৰ পিছত আমি গৈ বিচাৰক জনাইছে ৰাইজে ৰাইজে জনোৱাৰ পিছত অলৰেডি বিচাৰৰ অধীনত মেটাৰটো আছে তাৰপিছত তেওঁৰ নাম তেওঁ প্ৰচিডিঙত লিখিছে শফিকুর রহমান শফিকুর রহমান তেওঁৰ নাম হয় ডকুমেণ্ট অফ শফিকুর রহমান লস্কর এতিয়া আগৰ যিজন প্ৰেচিডেণ্ট ইব্ৰাহিম আলী তেখেতৰ চাউলখিনি আপোনালোকে ইমান দিন ধৰি যে জমা কৰি ৰাখিলে স্কুলত কি কাৰণে জমা কৰি ৰাখিলে স্কুল বন্ধ স্কুলৰ চাউল আহিছে এইকাৰণে চাউল স্কুলত আছে স্কুলৰ ষ্টকত আছে ষোল্ল বিশৰ পৰা এই চাউলটো ইয়াত ৰখা আছে মই কিয় কম এইটো